নমস্কাৰ মই মজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অলংহিপ ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে অহা 5 বছৰত অসমত দালাল ৰাজ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। শুকুৰবাৰে থাওৰাৰ উপনিৰ্বাচনৰ বিজেপি দলৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁইয়ে মনোনয়ন পত্ৰ দাখিল কৰে। বিজেপি সুশান্ত বৰগোহাঁইৰ মনোনয়ন পত্ৰ দাখিলৰ সময়ত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শিৱসাগৰৰ ঐতিহাসিক বৰ্ডিং খেলপথাৰত অনুষ্ঠিত এখন সভাত অংশ লৈ মুখ্যমন্ত্ৰীয়ে থাওৰা সমষ্টিৰ উন্নয়নৰ বাবে এই উপনিৰ্বাচন বুলি মন্তব্য কৰে। অহা 5 বছৰত অসমত দালাল ৰাজ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে অখিল গগৈৰ শিষ্টাচাৰৰ পৰিৱৰ্তন হৈছে বুলি। সুশান্ত বৰগোহাঁইৰ মনোনয়নৰ সময়ত উপস্থিত থাকি মন্ত্ৰী পীযুষ হাজৰিকাই ৰাইজৰ দলৰ সভাপতি অখিল গগৈক তীব্ৰ সমালোচনা কৰে। তাৰপিছৰ খবৰটি হৈছে বিতৰ্কিত মডেল ৰাজকন্যা বৰুৱাক কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ। ৰাজ্যজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰা মডেল ৰাজকন্যা বৰুৱাক 14 দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। চিজেএম আদালতে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা ৰাজকন্যাক সাধাৰণ কয়দীৰ কাৰাগাৰত ৰখাৰ নিৰ্দেশ প্ৰদান কৰে। ৰাজকন্যা কাৰাগাৰত বিশেষ আতিথ্য নিদিয়াৰ লগতে VIP আতিথ্য প্ৰদান নকৰিবলৈও নিৰ্দেশ দিয়ে আদালতে। উল্লেখযোগ্য যে আৰক্ষীয়ে ৰাজকন্যাক পুনৰ জিম্মাত নিবিচাৰাৰ বাবেই আদালতে তেওঁক কাৰাগাৰলৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে যোৱা 2 অক্টোবৰত নিশা সুৰাহক্ত মডেল ৰাজকন্যা বৰুৱাই ৰুক্মিণী গাঁৱৰ ৰাজপথত কাম কৰি থকা লোক নিৰ্মাণ বিভাগৰ 9জনকৈ শ্ৰমিকক গাড়ীৰে মহতিয়াই নিছিল। এই ভয়ংকৰ কাণ্ড সংঘটিত কৰি বিতৰ্কিত মডেলগৰাকী অসুস্থতাৰ ভাও জুৰি GNRC মেডিকেলৰ ছেমি ICUত ভৰ্তি হৈ আছিল। কিন্তু বিষয়টোৱে তীব্ৰ বিতৰ্কৰ সৃষ্টি কৰাত গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ এটা 6জনীয়া দলে ৰাজকন্যাক পৰীক্ষা কৰাত তেওঁৰ ভাওজুৰি ICUত চিকিৎসা গ্ৰহণ কৰি থকা সকলো কথা পোহৰলৈ আহে। ইয়াৰ পিছতে যোৱা 6 অক্টোবৰত দিছপুৰ আৰক্ষীয়ে মডেলগৰাকীক গ্ৰেপ্তাৰ কৰিছিল। তাৰপিছৰ খবৰটি হৈছে মোদী চৰকাৰে বিক্ৰী কৰিলে এয়াৰ ইণ্ডিয়া, টাটাই লাভ কৰিলে এয়াৰ ইণ্ডিয়াৰ নিবিদে। দেশৰ সকলো ৰাজহুৱা সম্পদ পুঁজিপতিৰ হাতত এটা এটাকৈ তুলি দিয়াৰ পাছত মোদী চৰকাৰে এইবাৰ বিক্ৰী কৰিলে ৰাষ্ট্ৰীয় বিমান সেৱা এয়াৰ ইণ্ডিয়া। শুকুৰবাৰে মুম্বাইস্থিত টাটা গ্ৰুপে লাভ কৰিছে এয়াৰ ইণ্ডিয়াৰ নিবিদে। টাটা গ্ৰুপে 18,000 কোটি টকাৰ বিজয় নিবিদা ৰাখিছিল। এয়াৰ ইণ্ডিয়াৰ লগত টাটা গ্ৰুপৰ ওপৰত প্ৰায় 15,003 কোটি টকাৰ ঋণলব্ধ হ'ব বুলি জনাইছে বিনিয়োগ আৰু ৰাজহুৱা সম্পদ ব্যৱস্থাপনা বিভাগৰ সচিব তুহিন কান্তা পাণ্ডেয়ে। বাকী 2,700 কোটি টকা চৰকাৰক নগদ ধন পৰিশোধ কৰিব টাটা গ্ৰুপে। এই বছৰৰ ডিচেম্বৰৰ ভিতৰত ইয়াৰ সম্পূৰ্ণ প্ৰক্ৰিয়া সমাপ্ত হ'ব বুলি আশা কৰা হৈছে। বিক্ৰীৰ পৰিসৰত এয়াৰ ইণ্ডিয়াত চৰকাৰৰ 100% অংশ আৰু কম ব্যয়ৰ এয়াৰলাইন এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ লিমিটেডত এয়াৰলাইনৰ 100% আৰু এয়াৰ ইণ্ডিয়া এণ্ড ছিংগাপুৰ এয়াৰপৰ্ট টাৰ্মিনেল ছাৰ্ভিচেছ এয়াৰপৰ্ট ছাৰ্ভিচেছ প্ৰাইভেট লিমিটেডত 50% অংশীদাৰিত্ব অন্তৰ্ভুক্ত আছে। যোৱা মাহত ৰখা এয়াৰ ইণ্ডিয়াৰ বিত্তীয় নিবিদাত টাটা গ্ৰুপে স্পাইজেটৰ প্ৰচাৰক অজয় সিঙক অতিক্ৰম কৰিছিল। অজয় সিং কনচৰ্টিয়ামে 15,100 কোটি টকা নিবিদা দাখিল কৰিছিল। এই মাহৰ আৰম্ভণিতে 2জন নিবিদাকাৰী প্ৰতিনিধিসকলক দুবাৰকৈ বৈঠকৰ বাবে আহ্বান জনোৱা হৈছিল। এই বৈঠকত এয়াৰ ইণ্ডিয়াৰ বিভিন্ন দায়বদ্ধতাৰ বিষয়ত দীৰ্ঘম্যাদী দৃষ্টিভংগী লোৱাত সহায় কৰিবলৈ আৰু সেই অনুসৰি পুঁজিৰ পৰিকল্পনা কৰাত সহায় কৰিবলৈ শ্বেয়াৰ ক্ৰয় চুক্তিৰ বিষয়ে আলোচনা কৰা হৈছিল। এই সিদ্ধান্তটো এয়াৰ ইণ্ডিয়া স্পেচিফিক আল্টাৰনেটিভ মেকানিজমৰ দ্বাৰা অনুমোদন জনোৱা হৈছে। ই হৈছে গৃহমন্ত্ৰী অমিত শ্বাহৰ নেতৃত্বত মন্ত্ৰীৰ এটা গোট যাক এয়াৰলাইনৰ বিনিয়োগৰ বিষয়ে সিদ্ধান্ত ল'বলৈ গঠন কৰা হৈছিল। গৃহমন্ত্ৰীৰ উপৰিও AISMত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ, বাণিজ্য মন্ত্ৰী পীযুষ গোৱেল আৰু অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া সদস্য হিচাপে আছে। 2001 আৰু 2018 চনত দুটা অসফল চেষ্টাৰ পিছত ৰাষ্ট্ৰীয় বিমান সেৱাটো বিক্ৰী কৰাৰ এইটো ভাৰত চৰকাৰৰ তৃতীয় প্ৰয়াস আছিল। দ্বিতীয় প্ৰচেষ্টাত লোকচানত থকা এয়াৰলাইনৰ বাবে এটাও নিবিদা দিয়া হোৱা নাছিল। সেয়ে কেন্দ্ৰীয় চৰকাৰে বিক্ৰীৰ বাবে প্ৰয়োজনীয় মাপকাঠিত গুৰুত্বপূৰ্ণ পৰিৱৰ্তনৰ সৈতে যোৱা বছৰৰ আৰম্ভণিতে এয়াৰ ইণ্ডিয়াক পুনৰ বিক্ৰীৰ চৰ্চালৈ আনিছিল। উল্লেখযোগ্য যে 1932 চনত টাটা গ্ৰুপে এয়াৰ ইণ্ডিয়া প্ৰতিষ্ঠা কৰিছিল। 1953 চনত ইয়াক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল। ইয়াৰ পিছত টাটাই বিগত কেইবাটাও সময়ত এয়াৰলাইন অধিগ্ৰহণ কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছিল। বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰপিছৰ খবৰটি হৈছে ভ্ৰাম্যমান থিয়েটাৰৰ বাবে SOP প্ৰকাশ কৰিলে ৰাজ্য চৰকাৰে।
কোভিড সৃষ্ট পৰিৱেশৰ বাবে বিগত 2 বছৰে বন্ধ হৈ থকা ভ্ৰাম্যমাণ থিয়েটাৰৰ বাবে আহিল ভাল খবৰ। অসমত আজিৰ পৰা কোভিডৰ নীতি নিৰ্দেশনা মানি ভ্ৰাম্যমাণ থিয়েটাৰসমূহে নাট মঞ্চস্থ কৰিব পাৰিব। আজি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই দেৰগাঁৱত এখন সংবাদমেল সম্বোধন কৰি ভ্ৰাম্যমাণ থিয়েটাৰৰ বাবে SOP ঘোষণা কৰে। ৰাজ্য চৰকাৰে বান্ধি দিয়া নীতি নিয়মসমূহ হ'ল প্ৰতিগৰাকী শিল্পী, কলা কৌশলী আৰু আয়োজক সমিতিৰ প্ৰতিজন সদস্যই ল'ব লাগিব কোভিডৰ দুপালি প্ৰতিষেধক। প্ৰশাসনৰ ওচৰত দাখিল কৰিব লাগিব প্ৰতিষেধক লোৱাৰ প্ৰমাণপত্ৰ। কণ্টেইনমেণ্ট জ'ন বা অধিক সংক্ৰমণ হোৱা ঠাইত ভ্ৰাম্যমাণ নাট প্ৰদৰ্শনীৰ অনুমতি দিয়া নহ'ব। প্ৰেক্ষাগৃহত সামাজিক দূৰত্ব বৰ্তাই ৰাখি আসনৰ ব্যৱস্থা কৰিব লাগিব। প্ৰৱেশপথত হেণ্ড ছেনিটাইজাৰ মজুত ৰাখিব লাগিব। প্ৰতিজন দৰ্শকে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। মাস্ক নিপিন্ধাকৈ অহা দৰ্শকৰ বাবে প্ৰেক্ষাগৃহৰ প্ৰৱেশপথত মাস্ক মজুত ৰাখিব লাগিব। নাট্য প্ৰদৰ্শনী সান্ধ্য আইনৰ আগতে সমাপ্ত কৰিব লাগিব। যদি কোভিড সংক্ৰমণ ব্যাপক হয় বা ইয়াতকৈ পৰিস্থিতি ভাল হয় তেনেহ'লে নীতি নিৰ্দেশনা সলনি কৰা হ'ব। কোভিড প্ৰতিষেধক গ্ৰহণ আৰু কোভিডৰ নিয়মাৱলী সন্দৰ্ভত দৰ্শকক আয়োজক সমিতিয়ে সজাগ কৰিব লাগিব। তাৰপিছৰ খবৰটি হৈছে অসমত ক্ৰমান্বয়ে কমি আহিছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 318 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। অসমত বিগত 24 ঘণ্টাত 43,977 গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 318 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 5 গৰাকী লোকৰ মৃত্যু হৈছে। তাৰপিছৰ খবৰটি হৈছে উত্তৰ প্ৰদেশৰ খেৰী হত্যাকাণ্ডৰ মূল অভিযুক্ত আশিষ মিশ্ৰৰ নেপাললৈ পলায়ন। উপস্থিত নহ'ল তদন্ত কমিটিৰ সন্মুখত। 3 অক্টোবৰত প্ৰতিবাদী কৃষকক গাড়ীৰে মহতিয়াই হত্যা কৰাৰ অভিযোগত অভিযুক্ত কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশিষ মিশ্ৰাই উক্ত ঘটনাৰ তদন্ত কৰি থকা বিশেষ অনুসন্ধান দলৰ সন্মুখত হাজিৰ নহ'ল। তাৰ পৰিৱৰ্তে নেপাললৈ পলায়ন কৰিছে খেৰী হত্যাকাণ্ডৰ মূল অভিযুক্ত আশিষ মিশ্ৰই। শুক্ৰবাৰ আৰক্ষীৰ অপৰাধ শাখাৰ কাৰ্যালয়ত ৰাতিপুৱা 10 বজাত আশিষ মিশ্ৰক হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছিল। কিন্তু নিৰ্দিষ্ট সময়ৰ ভিতৰত তদন্ত কমিটিৰ সন্মুখত উপস্থিত নহ'ল মন্ত্ৰীৰ পুত্ৰ আশিষ মিশ্ৰ। সূত্ৰ অনুসৰি আৰক্ষীয়ে আশিষ মিশ্ৰৰ মোবাইল ফোন ট্ৰেক কৰিছিল আৰু তেওঁৰ বৰ্তমান অৱস্থান উত্তৰ প্ৰদেশ নেপাল সীমান্তৰ গৌৰীফাণ্টৰ ওচৰত থকা বুলি জানিব পৰা গৈছে। এই সম্পৰ্কত উত্তৰ প্ৰদেশৰ এজন জ্যেষ্ঠ আৰক্ষী বিষয়াই কয় যে আমি উত্তৰাখণ্ড আৰু নেপালতো আমাৰ আৰক্ষী বাহিনীক সতৰ্ক কৰিছোঁ আৰু তেওঁক বিচাৰিবলৈ ইতিমধ্যে দল গঠন কৰা হৈছে। উল্লেখযোগ্য যে 3 অক্টোবৰত উত্তৰ প্ৰদেশৰ লখিমপুৰৰ খেৰীত সংঘটিত হিংসাত্মক ঘটনাত 8জন লোকে প্ৰাণ হেৰুৱাইছিল। কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশিষ মিশ্ৰাই প্ৰতিবাদকাৰী কৃষকক গাড়ীৰে মহতিয়াই নিয়াৰ ফলত 4জন কৃষকৰ মৃত্যু হৈছিল আৰু কেইবাজনো কৃষক আহত হৈছিল। এই আক্ৰমণত খৰ্গহস্ত হৈ কৃষকসকলেও আক্ৰমণ কৰে আৰু এই হিংসাত পুনৰ 4জন ব্যক্তিৰ মৃত্যু হয়। ইফালে এই ঘটনাৰ তদন্তৰ বাবে উত্তৰ প্ৰদেশ চৰকাৰে এখন ন্যায়িক পেনেল গঠন কৰিছে। উত্তৰ প্ৰদেশ চৰকাৰে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ প্ৰদীপ কুমাৰ শ্ৰীবাস্তৱক লৈ এক সদস্যৰ পেনেল গঠন কৰিছে। এই পেনেলে 2 মাহৰ ভিতৰত ইয়াৰ ফলাফলৰ প্ৰতিবেদন দাখিল কৰিব। তাৰপিছৰ খবৰটি হৈছে 2 সাংবাদিকলৈ 2021 বৰ্ষৰ শান্তিৰ নোবেল বঁটা। 2 সাংবাদিক হৈছে ফিলিপাইনছৰ সাংবাদিক মাৰিয়া ৰেছা আৰু দিমিত্ৰী মুৰাটভ। শুকুৰবাৰে নৰৱেৰ ৰাজধানী অচলত ঘোষণা কৰা হ'ল 2021 বৰ্ষৰ শান্তিৰ নোবেল বঁটা বিজয়ীসকলৰ নাম। নিজ নিজ দেশত বাক স্বাধীনতাক সুৰক্ষিত কৰাৰ প্ৰচেষ্টাৰ বাবে 2021 বৰ্ষৰ শান্তিৰ নোবেল বঁটা লাভ কৰিছে ফিলিপাইনছৰ সাংবাদিক মাৰিয়া ৰেছা আৰু ৰাছিয়াৰ দিমিত্ৰী মুৰাটভে। ফিলিপাইনছত জন্মগ্ৰহণ কৰা সাংবাদিক মাৰিয়া ৰেছা হৈছে ৰেপলান নামৰ ডিজিটেল মিডিয়া নামৰ সংবাদ প্ৰতিষ্ঠানটোৰ বৰ্তমানৰ মুৰব্বী তথা সহ প্ৰতিষ্ঠাপক। 2012 চনতে ৰেছাই অনুসন্ধানমূলক সাংবাদিকতাৰ এই প্ৰতিষ্ঠানটোৰ জন্ম দিছিল। ৰেপলাৰৰ সততে বিতৰ্কিত দুতৰ্তে শাসনৰ ওপৰত মনোনিৱেশ কৰাৰ লগতে ড্ৰাগছ বিৰোধী অভিযানৰ ওপৰতো গুৰুত্ব প্ৰদান কৰে। আনহাতে কেইবা দশক ধৰি স্বাধীনতা ৰক্ষাৰ হকে মাত মাতি আহিছে ৰাছিয়াৰ মুৰাটভে। 1993 চনত স্বতন্ত্ৰ সংবাদপত্ৰ নভিয়া গজেটাৰো অন্যতম প্ৰতিষ্ঠাপক আছিল দিমিত্ৰী মুৰাটভ। তাৰপিছৰ খবৰটি হৈছে হোমিওপেথিক চিকিৎসাৰ উত্তম পদ্ধতি আখ্যা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি হোমিওপেথিক চিকিৎসাক বিজ্ঞান বুলি অভিহিত কৰে। কলকাতাৰ ৰাষ্ট্ৰীয় হোমিওপেথিক প্ৰতিষ্ঠানত অনুষ্ঠিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই মন্তব্য কৰে।
সোণোৱালে হোমিওপেথিৰ ছাত্ৰসকলক হোমিওপেথিক চিকিৎসাৰ উত্তম পদ্ধতি হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে আগবাঢ়ি আহিবলৈও আহ্বান জনায়। মই হোমিওপেথিৰ ছাত্ৰসকলক হোমিওপেথিৰ চিকিৎসা পদ্ধতিৰ শক্তিক উপস্থাপন কৰিবলৈ কঠোৰ পৰিশ্ৰম কৰাৰ বাবে আহ্বান জনাইছোঁ। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এইদৰে মন্তব্য কৰে। আনহাতে দেশৰ আয়ুষ মন্ত্ৰালয়ৰ বিভাগীয় মন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছত দেশৰ পৰম্পৰাগত চিকিৎসা পদ্ধতিক অধিক শক্তিশালী কৰি তোলাৰ বাবে আয়ুষ মন্ত্ৰালয়ে সকলো পদক্ষেপ হাতত ল'ব বুলিও সোণোৱালে মন্তব্য কৰে। তাৰ পিছৰ খবৰটি হৈছে আফগানিস্তানৰ মছজিদত ভয়ংকৰ বোমা বিস্ফোৰণ। এই বিস্ফোৰণৰ ফলত 50জনতকৈ অধিক লোকৰ মৃত্যু হৈছে। আফগানিস্তানৰ এটা মছজিদত সংঘটিত হোৱা বোমা বিস্ফোৰণত অতি কমেও 50জন আফগানিস্তানী লোকৰ মৃত্যু হৈছে। আফগানিস্তানৰ কুন্দুজ প্ৰদেশৰ এটা মছজিদত এই বোমা বিস্ফোৰণ সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। বৰ্তমানলৈকে মছজিদত সংঘটিত হোৱা এই বোমা বিস্ফোৰণৰ দায়িত্ব কোনো সংগঠনে স্বীকাৰ কৰা নাই যদিও ইছলামিক ষ্টেট খোৰাছানে এই বিস্ফোৰণ সংঘটিত কৰা বুলি ধাৰণা কৰা হৈছে। কিয়নো ইছলামিক ষ্টেট খোৰাছানে দীৰ্ঘদিনৰ পৰা আফগানিস্তানৰ চিয়া লোকসকলক আক্ৰমণৰ লক্ষ্য হিচাপে লৈ আহিছে। বোমা বিস্ফোৰণত মৃত্যু হোৱা লোকৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে বিগত 15 আগষ্টত তালিবানে আফগানিস্তানৰ ক্ষমতা দখল কৰাৰ পাছৰে পৰা দেশখনত কুটাঘাতৰ সংখ্যা বৃদ্ধি হৈ আহিছে। তালিবানৰ উত্থানৰ পাছতে দেশখনত অন্যান্য সৰু ডাঙৰ সন্ত্ৰাসবাদী গোটসমূহেও মূৰ দাঙি উঠিছে।